ইন্দ্ৰৰ দ্বাৰা বৃহস্পতিৰ অপমান পৰম গুৰু হৰিৰ চৰণ যাৰ নাম স্মৰিতৰা দুৰ্ঘুৰ মৰণ হৃদয়ত আশাচিতু জগত জীৱন ভকতৰ বৰপদ পংকজ ৰঞ্জন নমো কৃষ্ণ ইষ্টদেৱ ভকত বৎসল ত্ৰৈলোক্যত সাৰজাৰ নাম মংগল সৰ্বসিদ্ধি হুৱে যাৰ নাম মৰণে হেনয় কৃষ্ণৰ পদে পখিলো হৰদে গুণা সভাসদ মহা ভাগৱত পদ হস্তস্কন্ধে হৰি কথা বিদ্যা সুৰবধ শ্ৰী গৰ্ভে কীটপতে জিলা বৃহস্পতি কৃষ্ণৰ প্ৰকাশে সবে তৰিলা দুৰ্গতি মনুষ্যমধ্যত মহা পাপী অজামিল তাক যেন মতে হৰি নামে নিস্তাৰিল ব্ৰহ্মবধি বাখৱক দেৱতা মধ্যত মাধৱৰ নামে নিস্তাৰিল হিমত অজামিল বিজু জানা হৈল ভকত বিষ্ণুদূত মুখে ভৈলা বিবেকত সংকটতে পুতৰ স্নেহে নাম উচাৰিল যমৰ যাতনা কৰি বৈকুণ্ঠ লভিল ইন্দ্ৰ জানিব মহা হৰিত ভকত ভাতৃ স্নেহে ভকতিক লীলা উপেন্দ্ৰত এতে কতে হৰি নামে কৰিলে উদ্ধাৰ ভকতি শূন্য নামে নকৰে নিস্তাৰ হেন জানি কৰা হবে ভকতিৰ কাম কৃষ্ণ গুণা মাধৱৰ গুণ নাম বিশ্ৰাম যাৰ কথা নুশুনিলে নপু
শান্ত দেৱ কনেকে নাম কৰিলে কদুষ ইটো কথা শুনি মোৰ মনত সংশয় যেৱে দায়া থাকে কহি ওক কৃপাময় ৰাম ভাগ্যে লোভিব বৈষ্ণৱ বকপুৰুষিত পৰম ভক্ত মাধৱ বত শুদ্ধ চিত তাহাতে খেহতে পায় ভুকুতি মুকুতি নিত্যানন্দ সুখ মিলে কৃষ্ণ ভকতি হেন গুৰু শিষ্যক পাৰত যে বেগালী কৃষ্ণ হকিয়া মানিব কৃতান জ্বলিয়া পালি পাৰত ভট্ট যেনে শত সাধু জন তথাপি সহিব হেন শৰীৰ বচন বৈষ্ণৱ বিগ্ৰহী গুৰু হবে যাৰ কিঞ্চিত কল্যাণৱান নাহি কেতাহাৰ সকল সৰ্বস্ব দিলে তাতো তুষ্ট নাই ৰাত্ৰি দিনে সাপে নিন্দা কৰে সমুদয় মাধৱৰ গুণ নাম শুনি কাণ পাতে ভুলে দেৱ নুবুজয় বুলি কল কাটে হীনমান লক্ষ্য দুখ দেখি চৰ্চা কৰে হৰি ভজিবাৰ দেখি বাদ কৰি মৰে হেন ব্ৰাহ্মণত সন্তে দুখ পাৱে লোক কৃষ্ণ আশুক কল্যাণ নুকু ছয় দুখ ব্যৰ্থে খেভ কতি কৰে গুৰু বুলি তাত বিপ্ৰৰূপ ধৰি তাহাৰ পাপ ভৈল জাত ইয়েতে কতে গুৰু ৰচিত নহয় পৰম বৈষ্ণৱ বিভস্পতি কৃপাময় হেন কুল গুৰুতে জিলে যজমান কেন মতে হৈব তেৱে দেৱৰ কল্যাণ হেন শুনি পৰম বৈষ্ণৱ সুকমুনি কৃষ্ণ ৰাজাকে প্ৰসংগী হাসি বুলিলন্ত বাণী যেন দুখে ইন্দকতে জিলা বৃহস্পতি শুনা সাৱধানে পৰি ক্ষিত মহামতি কৃষ্ণে অমৰাৱতী পুৰে দেৱৰাজ সদায় ভাগৱত পাতিব সকল সমাজ উচিত উত্তম ৰত্ন শিক্ষা খনে পক্ষী ওপৰত চেত চক্ৰ
বিশ্বদেৱ গণ আছে বহী ধরে মৃদঙ্গম যাবে মরু নিহিত জয় দেবরাজ বুলি কলু কৰে স্তুতি বাদ্য ভণ্ড দণ্ড চণ্ড ধৰি দিলে ৰাতি হিৰন্তলৈক অচৈৰ্য হেন পায় সুৰপতি শিগৰ মদে আতি অন্ধ হৈল মতি মহন্তকো দেখি নগৰয় হতকাৰ মুত কৰি কোনো চাৰ আছে লোকৱাৰ উতপথগামী ইন্দ্ৰ হৈল সমুদায় শোকমুনি বদতি শুনি গুৰু ৰায় একদিনা বৃহস্পতি কৈলা সেই থান বকিয়া চন্দ বিন্দবাতি সভান গুৰুক দেখিয়া ইন্দ্ৰে নচালিলা গাম নেনিলন্ত আগবাঢ়ি ননমিলা পাৱ নেদিলাৱাখন পাদ্যৰ ভৱাসমনি শ্ৰীমদে বন্ধ দেখিলে দেখিলা যেনি ঘূৰা ঘূৰে নবে বৃহস্পতি মুনিবৰ শিষ্য হৈ আহিলে নকৰিল তহাদৰ নকৰিল হতকাৰ বানুদেৱ গমনে দেখি বৃহস্পতি গজানিল ততে তীক্ষণে শ্ৰীমদে অন্ধ হৈল ইটো সুৰপতি আৰৈত থাকিবা কনহিকে যুগুতি হৰি হৰি আকবাবে পাইলে কঠোৰ গতি দেৱগণ মন্দ ভৈলা বিহাৰ সংগতি এহি কষ্টে পৰম বৈষ্ণৱ দ্বিজবৰ কিছু নুবুলিয়া পাছে গৈলা নিজ ঘৰ প্ৰিয় সন্তোষে গুৰু যে বেচৰি গৈলা ঘৰ তেবে জ্ঞান ভৈল জানিল পুৰন্দৰ কি কৰি মৰিলো কৰিলো বৰ দুখ গুৰু বৃহস্পতিৰ কৰাইলো অসন্তোষ আপোনাক আপুনি নিদণ্ড শশীপতি মুত কৰে নাভিকাৰ দুষ্ট মন্দমতি যিটো গুৰু প্ৰাণ ৰাখিল বহুবেলা সেনয় গুৰু কমহি কৰিলো হেৰা শ্ৰীগৰ্বে মত্ত মই ভৈলো দুৰাচাৰ সমাজতে গুৰুক কৰিলো তিৰস্কাৰ কোননো পণ্ডিতে বাঞ্ছা কৰে ইটো শ্ৰীক ব্ৰহ্মপদ লক্ষ্যে কহু দেখে ধিক ধিক মৰিষে নমিত হবে দেৱতাৰ কৌতি সিটো শ্ৰীয়ে কৰিলে কবি দুয় সংগতি ইটো শ্ৰীক পাহি মন্ত্ৰ নহিবে কোনে একে হৰি ভকত কপৰে ত্ৰিভুৱনে সিংহাসনে বকিয়া থাকন্ত ৰাজাগণ
কৃষ্ণত ভকতৱাতি ক্ষয় শুদ্ধ চিত হেন ব্ৰাহ্মণক সেৱে নকৰয়নতি তেৱে আগকাক প্ৰণামীৰ নৰপতি বৈষ্ণৱ ভৈলে নুজুবাই হতকাৰ বৈষ্ণৱক হতকে কৰিবে নমস্কাৰ হৰি মত উঠি বৈষ্ণৱ দিশক শৰণাবে নিস্তাৰয় সকলো লোকক এতেকে আপোন দুখে ভৈলো মই নষ্ট হৰি হৰি আতপৰে আছে কোন কষ্ট পৰম বৈষ্ণৱ মোৰ গুৰু বৃহস্পতি তান খন্তুখে মোৰ মিলিল দুৰ্গতি এৱে হেন কৰো গুৰুৰ গৃহে যাই শৰণ পৰখি হিৰে কাকুতি বিনাই কহু কমুৰ হিতু দেৱৰাজ নাম বান্ধৱ পুৰুষ ভূয়া কৰো প্ৰণাম এহি বুলি ইন্দ্ৰে হব দেৱতা সহিতে গুৰুৰ গৃহ পাচলি গৈলাহে কচিতে আশীৰ্বাদ হেন শুনি বৃহস্পতি অন্তৰ্ধান ভৈলা শুনি হৰিত ভকতি ইন্দ্ৰে গৈয়া গুৰু পদ পায়া খুজি লুৰি গৃহ গখিলা মহামৰ্মে দুখ কৰি মহাগুৰু কৈক গৈলা বৃহস্পতি নাহি সুখ শান্তি থাকি লত এহি চিন্তি অনেক পায়ে ইন্দ্ৰ গুৰু কণ পাইল এহি কথা শুনি সবে অসুৰ কি তাইল নিজ গুৰু শুক্ৰৰ মত অনুভৰি কৃষ্ণ দেৱতাক যুঁজিবাক গৈলা কাশী পাৰি স্বভাৱে দুৰ্মদ সবে পাইলে খংগ গুৰুৱে হেৰিবাৰ শুনি কৰে পৰ ৰংগ ইবে লিখে দেৱক ৰিপু বুন্দামাৰ কৃষ্ণ হস্ত ভৰি সবে কৰে হাহাকাৰ খেদি আখে দেখি চুত দিলে সুৰপতি সকল দেৱতা গণে যাবত গতি কৃষ্ণ হৰে ভেদিল হৰিৰ দাৰুণ যুদ্ধত শুইবে নাপাৰিলা থিয় সকলো দেৱতা পলাইলে যুদ্ধে হাৰি অসুৰে নিলে বতী সবে মাৰি নাহি কন্ত গুৰু কা
নাপিৰিকি সিদ্ধি সকলো কুছে অপাৰ গুৰুৱে বিলাত হবে তেজিলা শ্ৰীমদ একেটিলে কতে হলে সকলে সম্পদ শ্ৰীমতে ইন্দ্ৰ মিলিলকে নদেখা আন হব মনুষ্যৰ কোনে কৰে লেখা গজনি কৰা এক কৃষ্ণ ভকতি হৰি ভকতি ক্ষেত্ৰহে সকলো দুৰ্গতি আন সম্পত্তি ককালে কৰে চাৰ খাদ হৰি ভকতিকে কৰে কালৰ সংহাৰ কৃষ্ণ ভকতক যিটো কৰে তিৰস্কাৰ আতপৰে সংসাৰত দুখ নাহি হাৰ সকল পাতে হৰি ভজিলে এৰায় কৃষ্ণ ভকত কলিতা পাপ কহিলো নেহেৰায় হীৰ কৃষ্ণ ব্যাতিলেকে যিটো আনক নভসে কৃষ্ণৰে খেনৱে কৃষ্ণকে পোহোছে সুখে দুখে লবে ক কৃষ্ণত হৰণ কলিত বৈষ্ণৱ সেহি নৰম হীৰ বিষয়ৰ দুখে তাক বাধিবে নোৱাৰে তাক নিদ্ৰা কৰে যিটো নৰকত পহৰে ভাগৱত সংসাৰসাগৰে পৰি মোৰে হবে লোক আপোনাক আপুনি স্থান